नमस्कार, आमि सकलोबोर प्रकृति प्रेमी मानु सकलोए आमि जीव जंतुक ভাল পাও। এই প্রকৃতিখনৰ ওপৰত লক্ষ্য ৰাখি আমি কেইগৰাকীমান লোকে একগোট হৈ 101 পাউচ নামেৰে এটি গোট গঠন কৰিছিলোঁ। গোটটোৰ উদ্দেশ্য আছিল আমাৰ সাধ্য অনুসাৰে যিমান পাৰোঁ জীৱ জন্তুক আহাৰৰ যোগান ধৰা। পৰিকল্পনা অনুসৰি আমি তিতাবৰকে আদি কৰি ইয়াৰ কাষৰীয়া অঞ্চলবোৰত আমি এতিয়ালৈকে প্ৰত্যেক দিনে 70তকৈও অধিক কুকুৰক আহাৰ খুৱাবলৈ সক্ষম হৈছোঁ। আজি আমি লক্ষ্য অনুসাৰে দেৰগাঁৱত অৱস্থিত নেঘেৰিটিং মন্দিৰৰ শহ বান্দৰক খোৱাৰ যোগান ধৰিছোঁ আৰু আগলৈও এই প্ৰক্ৰিয়া অব্যাহত ৰখাৰ সম্পূৰ্ণ মনোভাৱ আছে। আপোনালোকৰ কোনোবা প্ৰকৃতিপ্ৰেমী জীৱ জন্তুপ্ৰেমী লোকে যদি আমাৰ লগত অংশগ্ৰহণ কৰে তেন্তে আমি নথৈ আনন্দিত হ'ম।